주게 주게 브린다본 주게 주게 라다모이 바우마토 브라타로나 히루아야 보낙 호야 도루아 라다모 শুনাচোন তুমি খোৱাৰ আগতে হাতীজনীকো কিবা এটা খাবলৈ দি আহিবা মই দিছিলোঁ কিন্তু নাখালে তুমি দিলে খাব চাগে হ'ব দিয়া তোমাক কথা এটা ক'বলগীয়া আছিল কি কথা মোৰ দাদাই তোমাৰ দাদাক তেনেকুৱা কৰা বুলি জানিও তুমি দাদাক নকলা কাৰণে থেংকছ একো নাই এইবিলাক ভাবি থাকিব নালাগে আহা কাপোৰ হ'লাবা ছাৰ মই গুৱাহাটীলৈ যাবলৈ ওলাইছোঁ সেইকাৰণে আপোনাক ফোন কৰিলোঁ আজি ডিউটিলৈ নাযাওঁ কি বাপ কৰা চলিছে নেকি ইয়াত যেতিয়া মন যা নাহো বুলি ক'বা আহিব লাগিব হস্পিটেল আপোনাৰ তলৰ কৰ্মচাৰী এজন গুৱাহাটীত হস্পিটেলত পৰি আছে আমি একেলগে কাম কৰা মানুহ আমি ইয়াতে খবৰ ল'ব নোৱাৰিম নে যেতিয়ালৈকে মই নিবিচাৰিম তেতিয়ালৈকে নোৱাৰিবা এই হ'ব যোৱা পিছত কৰিম যোৱা আপুনি যি কৰে কৰি থাকক মই গুৱাহাটীলৈ আহিলোঁ হেল্ল' হেল্ল' মোকটো কাটি দিলে যে ইমান ইনচাল মোক ডাক্তর নে মেকুরি বা রোবা না রাধা রোবা না কাঁটলিয়া সর নুকুধাওতে রাস্তায় নাটহু বলে কইছিল নাটহু আরে আরে কি কইছ আই পইচা আছে নে তোর হাতত আছে বস্তুটা দিম এফালে পড়বি চাবি লাহে লাহে
এইটো ল রুমালত গহি তাই মুখত লগাই দিবি লগত লগত বিহুস তাৰপিছত মই ঘৰ বিয়া পাতি দিম পইচাটো এইটো ল মাবা আজি পইচাটো চুকুৱে নিছিলো বিয়া পাতিবি মানে ঋষি কথা এটা গম পাই আহিলে কি কথা নুরুল ঘনিয়াকে বোলে গুৱাহাটীৰ পৰা হুলস্থুল লগাই আহিছে পুলিচক কেছ কৰিব কৰক আৰে তোমাৰ এগেইনষ্টত কৰিব নুরুলক তুমি মাৰিছা বুলি প্ৰমাণ কি আছে মোৰ মতে নন্দই দুই ফালৰ পৰা টকা লৈ আছে তোমাৰ পৰাও সিফালৰ পৰা বস্তু যাওক আছে তাৰপিছত দেখুৱাম তাক ৰাধা বোলে গুৱাহাটীলৈ যাব তাইও বোলে নুরুলক সহায় কৰিব খুৰাকক বাৰু তুমি শিক্ষা এটা দিবা তাইক তাই কিন্তু এতিয়া তোমাৰ এই আগৰ ৰাধা হৈ থকা নাই কিন্তু দেই ৰাধাই মোৰ এগেইনষ্টত একো নকয় অতি বিশ্বাসী যে বিপদত পেলাব তোমাক সেইকাৰণে সাৱধান হ'বলৈ কৈ আছো বাহিৰত ৰাইজে খাবলৈ বহিছে তোমালোকে ইয়াত কি কৰি আছা তুমি ৰোৱাচোন মই চাই আহোঁ অলপ ঠাণ্ডা লাগিছে সেইকাৰণে ভাবিলো কুৰ্তাটো পিন্ধি লওঁ এতিয়া বোলে পাৰে কাপোৰ পিন্ধিব কি ঠাণ্ডা লাগিছে একেদিন উদংগাৰে থাকিলা যে জ্বৰো হ'ব পাৰে জেকেট এটা পিন্ধি ল'ব ৰবা নালাগে জেকেট কুৰ্তাটোৱে হ'ব জেললৈ নেযাওঁ যদি তাইক সোনকালে ধৰ কোনেও নেদেখাকৈ ভিতৰলৈ লৈ যাওঁ কিন্তু অকণ দি দিওঁ ধৰচোন ইয়াত খুৱাই দেচোন চাওঁ ভৰিকেইটা উঠাই দিম ৰাধা অ' ৰাধা ঐ তই পানী কণ লৈ গৈছোন কাম কৰ তোক পানী আনিবলৈ কৈছোনে নাই মই দেখে যা ৰাধা সাৰ পাইছানে ঐ কিমান দিছিলি তই দিছিলো হে ভগৱান তই শেষ কৰিলি মোক এই বাচি থাকিব জানো এতিয়া দি দিয় নি বাচি যাব সেইটো চেপ্টাৰ আমি এতিয়া থও নেকি অলপ পিছত আলোচনা কৰিম গৌৰী থেংক ইউ কিয় তুমি সকাম ভাগ এনেকৈ চম্ভালিলা নবৌ যে নাই পাহৰিয়ে থাকিলো নবৌয়ো এনেকৈয়ে চম্ভালিছিল আজি নবৌক ভোজৰ ভাত দিবলৈ যাওঁতে শালিকী এজনী আহি ভোজৰ ভাতখিনি খাইছিল
এইজনী কেনেবাকৈ নবৌ আছিল নেকি বাৰু? হয়, মই আগতে শুনিছিলোঁ এনেকৈ বোলে আহে মানুহ চৰাই হয়। অঁ, মোৰো তেনেকুৱাই লাগিলে। মোলৈ অলপো ভয়ে কৰা নাছিলে, মাথো খাইছিলে। মইতো একেবাৰে কাষতে ৰৈ আছিলোঁ। নবৌয়ে তোমালৈ কিয় ভয় কৰিব? হয় দাদালৈহে কৰিব। তুমি বহুত লাগি আহা। মনত পৰিছে বৌ তোমালে, বহুত মনত পৰিছে। মোৰ দাঁত ভৰি হলে দেই, চাহ অকণ বহাই দে। দাদা, পুৱাই পুৱাই পালিহি যে, ডাঙৰ ঘটনা এটা হল নহয়। কেছটো কি? আপুনি আমাৰ ঘৰলৈ বলকচোন। এই চাহ পানী একোৱে খোৱা নাই, কালি ৰাতি খানা এটা আছিলে, খোৱাৰ পৰা উঠাই দেৰি হৈ গ'ল। চাহ আমাৰ ঘৰতে খাব বলকচোন আপুনি। ঐ, কাহিনীটো কি সেইটো কচোন। আমাৰ ই ৰাধা কোঠাই ঘৰলৈ লৈ আহিলে নহয়। কি ৰাধা, তোমালে ইয়াৰ চোৱা, মই সেন্দুৰ আনিছোঁ, সেন্দুৰ দিম দেই। ৰাইছোঁ, এইটো কম কাম কৰি পেলোৱা নে? কিবা কিবি যদি ঘোচ নাহি তাই মৰি থাকে কি হ'ব বাৰু? কি হ'ব, ফচিব। আপুনি কিন্তু কিবা এটা কৰিব লাগিব দেই, আপোনাক যি লাগে মই দিম। দিবিতো। অঁ, তুমি মোক মাৰিছা কিয়? পালে বাচিছো। ৰাধা, কি হলে? মইতো চবৰে ওপৰতে কেছ দিম, কি বুলি ভাবিছো নিজকে, কি বুলি ভাবিছো? তেওঁ কেনেকে যাবলৈ ওলাইছে আৰু কিনো কিনো পেলাই দিলে। মই চাহ চাহ দেখো, মই আকৌ এপেকে কিনি আনো। ৰ, মই ৰাধাৰ লগত কথা পাতি লওঁ। চোৱা ৰাধা, ই যে তোমাক উঠাই আনিলে, গোটেই গাঁৱৰ মানুহে সি তোমাক বিয়া পাতিলে বুলিয়ে ভাবিছে, থাকিয়ে যোৱা নহ'লে নে কি কয় দাদা? একেবাৰে সঁচা কথা, ই আমাৰ জোঁৱাই পোৱালি, মুখখন চোৱাচোন। হাঁহিয়ে চাবা দে, তাৰ মুচে চাবা দে, ইমান ধুনীয়া হাঁহি ন। তোমালোক পাগল হ'ব পাৰা, মই নহয়। আমাৰ ই ৰাধাক পলুৱাই নিলে নহয়। ল'ৰা ছোৱালীয়ে ভুল কৰে আৰু, এতিয়া শুধৰণি কৰিব লাগিব। কেন্দ্ৰ আমি ঘৰতে দিলো, অহা সপ্তাহত ভোজ ভাত এটা দিম দিয়ক। কি কৰিছ এবাৰ, হোষ্টেল হেতু দিলি? এতিয়া দি দিম, এতিয়াতো গাঁৱৰ গোপিনীয়ে গমেই পাইছে তুমি আমাৰ ইয়ালৈ আহিলা বুলি। পাগল হৈছে পুতৰ দৰে তয়ো। তইতো কথাই নকবি, তোৰ আৰু কাছাৰ মাজত কোনো পাৰ্থক্য নাই। এতিয়া তহঁতৰ নিচিনা মানুহৰ কাৰণে ময়ো কাছাই হম। কি কৈছা তুমি এইবোৰ? তাৰ হাতটো কাটি গ'লহেঁতেন। কাটিবলৈ দাখন উঠাই লৈছো, বহুত ধৈৰ্য ধৰিলো। তহঁতক পুলিচে ধৰিব, নহলে মই কাটিম। এই অপৰামী এটা আছে কিন্তু, একে বাপেকৰ পৰা পাইছে গোটেই। আপুনি এই থানালৈ যাব নোৱাৰা ব্যৱস্থা কৰক। এহেজাৰ লাগিব। এইবিলাক কৰি থাকোঁতে তোৰ যাব জীৱনটো। ইমান ধনী মানুহৰ ঘৰ, ভোজ পাত পেলাবলৈ মানুহ এটাও গোটাব নোৱাৰিল নে? দহটা মানুহ লগাইছে, দহটা মানুহ। দুখনমান থাকিলে মই পেলাই দিলোঁ আৰু।
ও গম পাইছো গম পাইছো, ভোজলে নেমাতিলো যে লাজ পালি ন। অ হেৰু, গাঁৱত যিবিলাক চলি আছে ভোজ গুলি মাৰ। গাঁৱত কিবা নাটক থিয়েটাৰ চলি আছে নেকি? থিয়েটাৰৰ বাপেক মানে বেঙাই ছোৱালী পলুৱাই নিলে। বেঙাই? কোন ছোৱালী? নাচ বাইদেউ ৰাধা, তাইও কম নহয়, ইটোৰ পিছত সিটো তাইহে পায়গৈ, তহঁতক কিন্তু সি ভাল পাইছিল। তই এইবিলাক কথা সঁচাকৈ কৈছনে? ৰাধা সঁচাই বেঙাই পলাই লৈ গ'ল। নহ'লেনো কি কৈ আছ? তাই বেঙালে কিয় যাব কচোন? তাইৰ গাটো বগা নহয় জানো, আৰু হাঁহিটো আহোমৰ টেষ্ট থকাৰ দৰে লাগে, সেইকাৰণে গ'ল চাগে। বাকী ভোজত মাছ নে মাংস? মৰাঘৰীয়া ভোজত কিবা মাংস খুৱাই নেকি? আজিকালি খুৱাব, মাছ মাংস বুফে লগাই দিব, কেইদিনমানৰ পাছত চাবি ডিজে লগাই দিব, চাই থাকিবি। বেঙালে ৰাধা পলাই গৈছে, সাংঘাতিক ঘটনাটো। এতিয়া সকলোবোৰ বিচাৰ আপোনালোকৰ হাতত, আপোনালোকে নিজে দেখিছে ন আমাৰ সেই ৰাধাক তেল খেন্দুৰ দিয়া? কৈছিলা, শুনিছিলো। অ ময়ো দেখিছিলো নহয়, হে তাকেহে কৈছিলো। এতিয়া কি হ'ল সেইটো কখুৰভি? তাই কি স্বাৰ্থত এইটো কাম কৰিলে মই নাজানো। আমাৰ ইয়াৰ লগত বিয়া হয়, কোৰ্টৰ কিবা কাগজ এখনত চহী কৰি গুচি গ'ল। কোৰ্টৰ কাগজ? দস্তুৰমত তাই চহী কৰিছে। অ তাৰ মানে কোৰ্ট মেৰিজ? হয় সেইটোৱে। তাই নাথাকে যদি কোৰ্ট মেৰিজ কৰিছিলে কিয়? অ সম্পত্তিৰ লোভত। তাই সম্পত্তিৰ লোভটো মই জানো নহয়, তাই সম্পত্তি ভগাব লাগে বুলিয়ে তাই মোৰ লগত নাথাকে। সম্পত্তিৰ লোভত পৰিয়ে তাই বালিমহলৰ ভায়েকৰ লগত লেটি পেটি, তাকে সি বেলেগক বিয়া পাতিলে, গতিকে এই ইয়াৰ ওচৰলৈ গুচি আহিলে আৰু চহীটো লল আৰু গুচি গ'ল। তাই মোক জগিলে। এতিয়া আপোনালোকে বিচাৰ কৰি মোৰ ল'ৰাটোক ন্যায় দিব লাগিব। মই ৰাইজক ভোজ ভাত খুৱাম বুলি কৈছিলো নহয়, খুৱাম। ঐ বেঙা, তই এতিয়া কি বিচাৰ? ৰাধাক মোক লাগে। আপোনালোকে পাৰিব বুলি মই জানো। এই ৰাধা মোৰ ভতিজী হ'লেও তাইক ইমান বেবিচাৰি কৰি থাকিবলৈ নিদিম নহয়। আমি ব্যৱস্থা কৰিম। ক'ত আছে তাই এতিয়া? অ ক'ত থাকিব আৰু, ঘৰতে আছে চাগে। তাই দামাকি হ'বলা কওঁ। মোৰ ল'ৰাটোক ন্যায় দিয়ক, মই আঁঠু লৈছো আপোনালোকৰ আগত, নহ'লে মই আত্মঘাতী হ'ব লাগিব। হ'ব হ'ব, চিন্তা নকৰিবা, আমি ব্যৱস্থা কৰিম নহয়, বাৰে বাৰে গাঁওখন বদনাম কৰিবলৈ নিদিম নহয়। হয় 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 হয়, তৰালি সন্ধিয়া নামঘৰত মেল দিয়া হ'ব, তাৰপিছত আমি তাইৰ ঘৰলৈ যাম। দেখিলে কেনেকৈ মই খেলখন পলাই দিলো? তই বেলেগ মাথা এটা লৈ আছই, মই আজিহে গম পালো। তাই নিবিচাৰিলেও মোৰ ঘৰৰ বোৱাৰী হ'বই লাগিব, দেখি দিলো। মোৰ ৰাধাই লাগিবই। দাদা, অ দাদা, অ আহক। মোৰ কাম হৈ গ'ল দাদা। হৈ গ'ল ন? হৈ গ'ল। তোমাৰ কেই টকা হ'ল? আপুনি মোক 8600 দিব লাগিব। এতিয়া তুমি 5000 লোৱা, কাইলৈ বাকী ৰাতিপুৱা লৈ ল'বা। এইখন চোতালৰ বাঁহখিনি উঠাই লৈ যাবা দেই। হ'ব। আৰু আপোনাৰ আগৰ এইফালে চোতালত কিবা কিবি পৰি থাকিব পাৰে, আমি ঠিক আছে, তুমি ৰাতিপুৱা চাফা কৰি হ'ব দাদা। ঠিক আছে ঠিক আছে। ৰ'বাচোন ৰ'বা, ডাঙৰ কথা এটা হ'ল, গম পাইছে নে নাই? কি কথা অ? ৰাধাক এই বেঙাটোৱে পলুৱাই নিলে। কি? কোন বেঙা? এই যে সুৰভিৰ পিতেক বেঙাটো, তাৰ দাবী কৰা মতে সি তেল খেন্দুৰ দিলেই। হ'বই নোৱাৰে, ৰাধা তালৈ নাযায়। তাই এতিয়া মগজু একেবাৰে ঠিক নাই, তাই এতিয়া যালৈকে মন তালৈকে যাব পাৰে। কথা ভাবি চিন্তি কবি, নহ'লে নাথাকি। এ হ'ব এৰাহে, চবেই মোকেহে পাৰে, অকল তাইৰে নহয়তো। তাই কাৰ কাৰলৈ মন মেলি আছে কোনে জানে? কাৰলৈ? তোমাৰ ৱাইফৰ ককায়ে ক'লে। কি?